আরে এগুলা কি হিরো আনছা মই এগুলা হিরো দিছিলাম না নয় মোক গ্ল্যামার থাকা আর্টিস্ট লাগে গ্ল্যামার থাকা মানে যোনি মানে গানটো করলে হিট হয়ে যায় গম পাইছে না ইমান টাকা খরচ করছো গানটো পাইলা কই পাল্লা হয় মানে আর নহব গ্ল্যামার থাকা লাগে মোক আর গ্ল্যামার নাই না এক যাবা দিয়ে তো জানো হলি পইচা দিম মোক পইচা বুঝা তো এটিং নল লাগি নলাকে আকো করবা কিলা কারো গ্ল্যামার থাকা আর্টিস্ট লাগে মোক পইচা লাগব পইচা দিম যা মই তাক লাগি পইচা বনাই গুডলা দিবি কিন্তু দিবা লাগে দিম যা তোক যা ফাগলমি নকৰবি নকুজা তো গ্ল্যামার থাকলি তো পারলি হল এনে মাতি না যা বুঝা দিম যা তো তা গ্ল্যামার থাকা আর্টিস্ট না পামর এনা টাইম নাই গানটো করবাই লাগে ইমিডিয়েট এই হেৰিৰ আগত ৰিলিজ দিবই লাগিব বিহুৰ আগত তেনেকৈ তো গ্ল্যামার থাকা আর্টিস্ট লাগবে না পাই গেল টেনশন নাই ওর কান্ত ওরে তো তুই ও তো ধন্যবারে মতক লই ইয়া তো হল কান্তে কাম আছে ধন্যবার মতক লাগি আমি তো রখি আছো এই বতা গা ধুবা না লাগে বতা দে হ'ব দে হৰকান্ত হরকান্ত নহয় জান নামৰ চিনি হরকান্ত পৰাহৰ হৰকান্ত পৰাশৰ প্ৰস্তুতি পৰাহৰ তোৰ প্ৰস্তুতি পৰাহৰ যি আছে কামৰে কিবা হৈ গ'ল হরকান্ত পৰাহৰ মানে মই আগতে নামটো শুনা নাই তেওঁৰ আৰু প্ৰথম কথা মই মুম্বাইত থাকলো মুম্বাইত থাকা এতিয়া নতুনকৈ আহিলোঁ এতিয়া অসমত কাম কৰিম বুলি হরকান্ত পৰাহৰ বেয়া মালি এটা মই কিজানি দেখলি চিন পাম মই তাৰমানে মানুহটোক নাজনি বাবাৰো দেখলি চিন বেয়া পাম মাল গানে নাই তাৰ এক্টিং ভাল ন এই বঢ়িয়া কি আহিব জৰি চাবিচোন জুবিন খালি চিৰি আহিব দাইটো বেয়া নাপায় হয় না হৰকান্ত পৰাশৰ বা প্ৰস্তুতিৰে কিবা হয় আৰু শুন তই মোৰ লগত এনেকৈ লাগি থাকিবি গম পাইছ না তোকো একদিন মই সেই কৰি দিম আৰু আজি মই যিটো ষ্টেপত আছোঁ এই ষ্টেপটোৰ পৰাতো মই সদায় এইটোতে কৰি থাকিম নেকি এইটোত তই কৰিব পাৰিবি মোৰ লগত থাকলে হয় না নহয় ফিটিং হৈ আছো এইকাৰণে এইটোত তই কৰিব পাৰিবি মইতো ওপৰত গুচি যাম না অসমৰ কিন্তু মোক দিলি হ'ল আৰু অসমৰ কামখিনি তোক দিম দিল্লী মুম্বাই আমেৰিকা হলিউডৰ কামত মই যাব লাগিব বহুত ব্যস্ত আছোঁ সেইকাৰণে এতিয়া গানটো মই হ'লে মানে বিহুৰ আগত মানে মই মানে ভাল লাগব আৰু জুবিন দাই ভাল এই বঢ়িয়া পাৰবই মই কিন্তু কৰিম কিন্তু আৰে পিছত পাৰবি টেনশ্যন নাই ইবাৰি কৰি লওক তাৰপিছত কিন্তু মই কৰিম কথা নাই মই জুবিনদাৰ গানত এক্টিং কৰিম পাৰবি অলপ শিকাই দিলেই হ'ল মোক শিকাই দিম তোক কিয় নিদিম তোক নিদিম মই কাক দিম অলপ শিকাই দিবি খালি দে আহিবা দি দেখোন কালি তাত আহি আছো ৰ আছি এ বম বেটাই মানে এই মুম্বাইত থাকে মোৰ লগ তাৰমানে কিবা এটা শ্বুটিং কৰাৰ কাৰণে তোমাক গাটো ধুবাৰ কাৰণে টানি দিলি নলবেৰা চুপাৰ নহন তই একদম হিৰো তই এতিয়া তাৰমানে মই এটা চান্স দিবা বিচাৰিছো ই তাৰমানে মোক বৃষ্টি আছে বৃষ্টি থাকলি কেনে কৰা হে ইয়েতো গ্লেমাৰ আছে নেকি গ্লেমাৰ আছে ৰ মই কৈ আছো ই পুৰা বাৰে পুৰা মই দেখোন আগতে কতো দেখা নাই ইয়াক নলবেৰা চুপাৰ ৰয় হেৰি হ'ল তই এতিয়া পাৰবি না নৰা পাৰে পাৰে মই দেখোন আগতে দেখাই নাই মোক গ্লেমাৰ লাগে ভাই অনলি ফৰ গ্লেমাৰ লাগে মোক গ্লেমাৰ আছে তো ই ক'ত গ্লেমাৰ আছে মই দেখাই নাই কতো আগতে কি ভিডিঅ' গান কৰিছি নেকি কিবা ইউটিউবত বনাই থাকে এইকাৰণে মই একদিন ইউটিউবত বঢ়িয়া মই দেখাই নাই নেকি ক'তো বৰ টেনশ্যনত পেলাই দিলি প্ৰুফ দি মোক কি গ্লেমাৰ আছে প্ৰুফ দি ক'ত গ্লেমাৰ দেখে দিয়া বিশ্বাসে নকৰা মোক হে চাও এখন দেখা নাই তাৰ আৰচি এখানে তাৰ গ্লেমাৰ মোৰে গ্লেমাৰে ভাই মোক আৰু বিশ্বাসে নকৰা তো চব লাগে তো আৰচি আৰে এখন মিছা কথা ক'বলৈ বিশ্বাস নকৰে ভাই গ্লেমাৰ আছে তই ইটো দেখা নাই নেকি গ্লেমাৰ আছে কি হ'ব ই মুম্বাইত থাকি কিনে পাহৰি গেছি এইগিলাখান কথাই নাপাইছি আৰু যে গ্লেমাৰ আছে মই যাম দে নহয় তই মোক বুজিব না কথাটো তই কি কি ক'ব খুজিছা মই বুজিব নাই আকৌ সঁচা মই যাম দে তই কৈছা না তোৰ লগত কাম কৰিব নোৱাৰো মই বুজি নাথাকে তোৰ লগত কাম কৰিব নোৱাৰো ইয়াৰ গ্লেমাৰ আছে আৰু যিহেতু কথাই সুধি আছে ইয়াৰ গ্লেমাৰ আছে আৰু দেখা নাই তই যা তোৰ লগতো মই কাম নকৰো তই কেইবাৰ ক'ব লাগিব তই আৰ চি দেখে খাও ইৰাৰো কি হয় কি লৰো এই গ্লেমাৰ মানে দেখি ইয়াৰ গ্লেমাৰ আছে এখন গ্লেমাৰ এইটো কথাই সুধি থাকে এই গ্লেমাৰ নহয় এখন কি দে তাক মোৰ আগৰ পৰাই যাবা দি আৰু তইও সোনকালে পাই যা যা বুলি কৈছো ইয়াৰ পাই তই তোৰ লগতো যি কি হ'ব
তাকো খেদলি স্কুটি থাকাৰ কাৰণে এতিয়া গ্লেমাৰ খান থাকাৰ কাৰণে তোকো খেদে কি যি হ'ব মই বুজিয়ে নাপাঙিৰ কল পাগলা হৈছি গ্লেমাৰ কি বুজি নাপা আৰু উঠছি গ্লেমাৰ কি তই যামো অ ভদ্ৰ গ্লেমাৰ কি বুজি নাপা তই সময় হ'ব নষ্ট কৰি তই গ্লেমাৰ লাগি তোৰ লগত কাম নকৰো মই আৰু দিনটোৱে নাই খেদালা গ্লেমাৰ নাই ওর কি যি হ'ব গ্লেমাৰ কি বুজি নাপায় চিনেমাত কাম কৰে গ্লেমাৰ নাই আকৌ গ্লেমাৰ গাড়ীখন থাকলে গ্লেমাৰ হয় এনেই খেদালাক দিনটো